মাইনুজ এনিৰ আৱিষ্কাৰ শীতল লাম্পিত এয়া কিহৰ উপমুকনি অসমৰ লাম্পিক গাঢ়িব বিচাৰিছে মেঘালয়ে পুনৰ অশান্ত হৈ পৰিছে অসমৰ শীতল লাম্পি যোৱা 19 জুলাইত মাইনুজ এনিত সম্প্ৰচাৰিত এক প্ৰতিবেদন সেই প্ৰতিবেদনখন আছিল জুলাই মাহত শীতে আচল ধৰা অসমৰ লাম্পিক লৈ যি প্ৰতিবেদনে স্পৰ্শ কৰিছিল 30 লাখতকৈও অধিক দৰ্শকক মাইনুজেনিৰ বাতৰিৰ পিছতে লাম্পিলৈ সোঁত পৰিছিল পৰ্যটকৰ কিন্তু সেই লাম্পিত এতিয়া তীব্ৰ উত্তেজনা ঘটনাটো শুক্ৰবাৰে বিয়লিৰ ভাগত লাম্পিৰ লগতে নিকটৱৰ্তী মাকৈবাৰীৰ সুন্দৰপুৰ গাঁৱৰ ৰাইজে মাকৈবাৰীৰ পৰা সুন্দৰপুৰলৈ যোৱা পথটোৰ মেৰামতি কৰি আছিল তেনে সময়তে মেঘালয় আৰক্ষীৰ এটা বৃহৎ দল উপস্থিত হৈ গাঁৱৰ ৰাইজ আৰু কাম কৰি থকা নিবনুৱাসকলক মেঘালয়ৰ মাটিত কিয় কাম কৰি আছ বুলি ধমকি দিবলৈ আৰম্ভ কৰে লাম্পিৰ স্থানীয় ৰাইজে এই কথাত প্ৰতিবাদ কৰাত লাম্পিৰ স্থানীয় যুৱক শম্ভু ছেত্ৰী আৰু হৰিথপাক মেঘালয় আৰক্ষীৰ এজন উচ্চ পদস্থ বিষয়াই মাৰধৰ কৰি যুৱকদ্বয়ৰ সহিতে ৰাস্তাৰ কাম কৰি থকা 3গৰাকী নিবনুৱাক মেঘালয় আৰক্ষীয়ে আটক কৰি লৈ যায় লাম্পি ৰাইজৰ লগত লগ হৈ মানে মাকৈবাৰী হৈ সুন্দৰপুৰ বুলি কোৱা জাগা মানে দুৰ্গা মাকৈবাৰী দুৰ্গা মন্দিৰৰ পৰা মানে সুন্দৰপুৰ ৰাম মন্দিৰলৈকে এটা মানে ৰাস্তা ৰাইজৰ সহযোগত ৰাস্তাৰ কাম কৰি আছিলোঁ মানে ৰাইজে কৰিছিল আমি সহযোগ কৰিছিলোঁ সেই কাৰণত মানে মেঘালয় আৰক্ষী আহি মানে মেঘালয় ডি এছ পি আৰু তেওঁলোকৰ মেজিষ্ট্ৰেট এনেকৈ আহি মানে জোৰ জবৰদস্তি মানে কিয় আমাৰ মাটিত কিয় এনেকৈ কাম কৰি আছা আপোনালোকে এনেকে কৈ মানে জজবস্তি আমাক উঠাই লৈ গৈছে আৰু মানে পোহাৰ কৰিছে আৰু মানে আমাক 5 জনক উঠাই লৈ গৈছে লগতে আৰু বাকী 2জনক মানে বহুত কিবা কিবি কৰিছে আৰু মানে জজবস্তি মানে মাৰপিট কৰিছে আৰু চুট কৰিম বুলি কৈছে তেওঁলোকৰ ল'ৰা ছোৱালী নেকি মানে চুট কৰিম বুলি কৈছে এনেকে মানে আনহাতে বছৰৰ 12টা মাহেই শীতে আচল ধৰা শীতল লাম্পিৰ ৰাইজে এই কথা গম পোৱাৰ পিছতেই অঞ্চলজুৰিৰ সৃষ্টি হয় হোৱা ধোৱা ঘটনাৰ কিছু সময়ৰ পিছতেই লাম্পিৰ স্থানীয় ৰাইজে মেঘালয় আৰক্ষীয়ে আটক কৰা যুৱককেইজনক এৰি দিয়াৰ দাবী তুলি লাম্পিৰ পহৰা চকী ঘেৰাও কৰে ইতিমধ্যে বকু আৰক্ষী থানাৰ এটা দল লাম্পিত উপস্থিত হৈ পৰিস্থিতি নিয়ন্ত্ৰণ কৰে নিশা প্ৰায় 8 বজাত মেঘালয় আৰক্ষীয়ে আটক কৰি নিয়া 5গৰাকী ব্যক্তিক আধা বাটতেই মুকলি কৰি দিয়ে আৰু তেওঁলোক আহি লাম্পিৰ পহৰা চকীত উপস্থিত হয় মেঘালয় আৰক্ষীৰ এনে অত্যাচাৰ দেখি লাম্পিৰ ৰাইজে মেঘালয় আৰক্ষী গো বেক অসম চৰকাৰ হাই হাই ইত্যাদি শ্লোগানেৰে পৰিৱেশ উত্তপ্ত কৰি তোলে স্থানীয় ৰাইজৰ অভিযোগ অসম চৰকাৰৰ হেমাহিৰ বাবে অসমতে অসমীয়া এতিয়া সুৰক্ষিত নহয় অসমীয়া ৰাইজে অসমৰ মাটিত কাম কৰি থাকোঁতেই মেঘালয় আৰক্ষী আহি মাৰধৰ কৰেহি লাম্পিত এনেধৰণৰ কাণ্ড সঘনাই সংঘটিত হৈ আহিছে শেহতীয়া সময়ছোৱাত মেঘালয়ৰ অবৈধ আগ্ৰাসনৰ বিৰুদ্ধে লাম্পিৰ ৰাইজে বহু বছৰৰ পৰাই যুদ্ধ কৰি আহিছে কিন্তু আজি পৰ্যন্ত চৰকাৰে লাম্পিৰ অসম মেঘালয় সীমা সমস্যা সমাধান কৰাৰ পৰিৱৰ্তে চকুমুদা কুলিৰ ভাও ধৰি আহিছে এতিয়া মন কৰক এই পত্ৰখনলৈ 1969 চনতে সেই সময়ৰ লাম্পিৰ গাঁওবুঢ়াই কামৰূপ জিলাৰ উপায়ুক্তক জনাইছিল যে লাম্পিত যোৱা 4 বছৰ ধৰি মেঘালয়ৰ খাচীয়া আহি বসবাস কৰিবলৈ আৰম্ভ কৰিছে কিন্তু পৰিতাপৰ বিষয় যে আজি 50 বছৰ অতিক্ৰম কৰিলে কিন্তু আজি পৰ্যন্ত চৰকাৰে লাম্পিৰ সীমা সমস্যা সমাধান নকৰিলে ইয়াৰ ফলত বিভিন্ন সময়ত বহুকেইজন লোক আহত হৈছে আনকি মৃত্যুকো আঁকোৱালি ল'বলগীয়া হৈছে মেঘালয় মানে যিটো খাচীয়াগিলা আহি আমাৰ অসমৰ ভিতৰত বসবাস কৰিছিলে 1969ৰ কমপ্লেইন দিয়া হৈছিলে 1969ত দলবাদুৰ ৰায় বুলি এজন মানুহ আছিলে আমাৰ গাঁওবুঢ়া তেখেতে 1969তে আমাৰ অসমৰ মাটি হয় লাম্পিখন বুলি মানে কামৰূপ ডিচি তেতিয়া কমপ্লেইন দিয়াছিলে এই সময়ৰ পৰা এই দলবাদুৰ ৰায় যিজন মানুহ আছিলে তেখেতে আমাৰ ছেকেণ্ড ৱৰ্ল্ডৰ আৰ্মি আছিলে আৰ্মি মেজৰ আছিলে ই আৰু গ'ল্ড মেডেলৰ আছিলে তাৰপিছত ইয়াত আহি মানে চৰকাৰী গাঁওবুঢ়া হৈ গ'ল তেতিয়া ই থাকোঁতে ইয়াত লিখা আছে গোটেই কথা ইয়াত উল্লেখ কৰা আছে মানে 200 ঘৰমান খাচী আহি ইয়াত মানে বসবাস কৰিব ধৰিছে সেইকাৰণে আমাৰ অসমৰ মাটি যিহেতু ৰক্ষা কৰাৰ কাৰণে তেখেতে ডিচিৰ কামৰূপ ডিচিৰ হাতত মানে এই এটা লেটাৰ দিছিলে
লেটার তেতিয়া পৰা মানে আমাৰ হেৰি চলি আছে অসম আৰু মেঘালয় সীমান্ত হেৰি যিটো এতিয়া যিহেতু সীমাৰ বিষয়ে যিটো হেৰি হোৱা নাছিল কিন্তু ইমান পুৰণা ইমান দিনৰ আগৰ পৰা যিহেতু আমাৰ সীমা বিবাহিত হেৰিত আছোঁ ভুক্তভোগী ইমান দিনৰ পৰা আমাৰ মানুহে যিহেতু আমাৰ লাম্পিখন অসমৰ মাটি হয় বুলি যিহেতু চৰকাৰৰ হাতত দিছিলে কিন্তু দুখৰ বিষয় এই যে আজিলৈকে চৰকাৰে এই কাগজ হয়তো চৰকাৰৰ হাতত আছে চাবলৈ গ'লে ডি চি অফিচত এইটো আছে বহুত পুৰণা কাগজ হয় কিন্তু আজিলৈকে অসম চৰকাৰে ইয়াৰ বিষয়লৈ কোনো ভাল পদক্ষেপ হাতত লোৱা নাই আৰু কোনো আমাৰ ৰাজ্য এতিয়া প্ৰশ্ন হৈছে কিয় যোৱা দীঘলীয়া সময় ধৰি ৰাজ্য চৰকাৰে শীতল লাম্পিবাসীৰ এই সমস্যাক আওকাণ কৰি আহিছে কিয় আৰক্ষী ব্যৰ্থ হৈছে শীতল লাম্পিবাসীৰ নিৰাপত্তা দিবলৈ অসমৰ্থ হৈছে ব্যুৰ' ৰিপৰ্ট মাই নিউজ এনি